आयोजन गाँव घर पीतम्बर अनुरोध जनाऊ आज स्वास्थ्य शिविर निजे निजे स्वास्थ्य परीक्षा कर और उत्तर पाती ग्रहण कर विश्वजी युव संघ राइज सेवार्थे आयोजन कर स्वास्थ्य शिविर अंशग्रहण कर और अपना स्वास्थ्य परीक्षा कर गुवाहाटी डाक्टर दल तो इतिम्य पासे आम किस समय पीछे आम गीतावल स्वास्थ्य शिविर आरम्भ कर समबेत हुआ मोर श्रद्धा राइज
আৰু সদৰ মই জানিব পৰা প্ৰায় গুৱাহাটী আৰু ডিব্ৰুগড়ৰ পৰা ইতিমধ্যে আহি আমাৰ এই খেল কেম্পত যোগদান কৰি ৰাইজক সেৱা শুশ্ৰূষা কৰাৰ কাৰণে নিজে স্বেচ্ছাই আগবাঢ়ি অহা আমাৰ সন্মানীয় চিকিৎসকসকল আৰু আই মাতৃসকল, যুৱ বন্ধুসকল, জয় জয়তে আমাৰ যিসকল চিকিৎসকে আজি আমাৰ এই একেবাৰে পিছপৰা গাঁওখনলৈ আহি এই পিছপৰা জনজাতি বিশেষকৈ ৰাভা, বড়ো আৰু গাৰো এই জনজাতি পিছপৰা গাঁও অঞ্চললৈ আহি তেওঁলোকে সেৱা আগবঢ়াৰ কাৰণে আগবাঢ়ি আহিছে। তেওঁলোকক মই গাঁৱৰ হৈ আমাৰ সকলোতে গাঁওবাসী ৰাইজৰ হৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ। যিয়ে নহওক আচলতে উদ্বোধন কৰা মই নিজে বেমাৰী যেন লাগিছে, কাৰণ নিজে বেমাৰী আছিলোঁ কিছুদিন আগতে ভাইৰেল হ'ল। এতিয়াও আমাৰ লোকেল ষ্টেট ডিস্পেন্সাৰী ডাক্তৰজন ঠিক 10 কিলোমিটাৰ দূৰত্ব, ইফালে কৃষ্ণায়ো 10 কিলোমিটাৰ দূৰত্ব হস্পিটেল য'ত আছে সাধাৰণতে। তাৰপিছত এনেকুৱাকে ইফালে মেঘালয়ৰ মিণ্ডিপাঠা সেইখিনিও প্ৰায় 10 কিলোমিটাৰ দূৰত্ব, ইফালে ডাঙৰা চাইড আছে মেঘালয়ৰ আসামৰ বৰ্ডাৰ সেইখিনিও সেই একে ডিষ্টেঞ্চ। তেনেকুৱা এটা মাজত অংশৰ বজাৰ ঘাট উন্নয়ন একোৱে নাই, অকল এইখন এটা মাজৰ কেন্দ্ৰস্থল আমাৰ এই গাঁও। এইখন গাঁৱত প্ৰায় একেবাৰে 100% ট্ৰাইবেল এৰিয়া, ইয়াত বেলেগ আৰু কোনো কি নাই, বিশেষকৈ ৰাভা অতি প্ৰধান এৰিয়া। যিয়ে নহওক আমাৰ এই দুৰ্ণ এৰিয়াত যিমানবিলাক হস্পিটেল আছে সেই অকল আমাৰ ৰংজুলিতে আছে, আমাৰ দুৰ্ণ সমষ্টিত প্ৰায় 2.5 লাখ জনসংখ্যা আছে। এই 2.5 লাখ জনসংখ্যা মাত্ৰ এটাই আছে সিএসি, এইটো হ'ল ৰংজুলি। ঠিক তেনেকুৱা ষ্টেণ্ডাৰ্ড আমাৰ ইয়াত দুধনৈত যিটো আছে সেইটো ষ্টেট ডিস্পেঞ্চাৰী লেভেলত, কিন্তু তাত অলপমান কিছু এক্সটেনশ্যন কৰা হৈছে, অলপ হেৰিবিলাক দিয়া হৈছে যেনে FRU এইবিলাক দিয়া আছে। সেইখিনিয়ে বিপ্লৱ হৈছে, সেই 19 বিপ্লৱৰ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ প্ৰাণ কেন্দ্ৰ আমাৰ চতুমাতে গাঁওখন আছে। ইয়াত বহুত মানুহ ইয়াৰ পৰা প্ৰায় দিল্লী বিহাৰ জেললৈকে জেল খাটিব লগা আমাৰ ইয়াত আছিল, মই আমাৰ নিজৰ দাদা ভাই খুড়াই থাকি আছোঁ। এনেকুৱা প্ৰায় 18 গাঁও পৰ্যন্ত জেল খোৱা মানুহ আমাৰ এইখন গাঁও গাঁওবাসী মানুহ, ইয়াত জন্ম গ্ৰহণ কৰা মানুহ। ছত্ৰ সিং তিৰণী হওক বা এইফালে কমিউনিষ্টৰ যিমানবিলাক লিডাৰ আছে আমাৰ গাঁওবাসী পুৰণা মানুহবিলাক পাইছোঁ। তাৰোপৰি স্বাধীনতা যোৱাৰ পাছত আৰু এটা কথা নিজে জনোৱা ভাল হ'ব, আমাৰ গাঁওখন আচলতে আমি ভাষা বা আমিতো ৰাভা হৈছিল গোটেইখিনিয়ে, আমাৰ ভাষাটো যদিও আমি প্ৰায় মেক্সিমাম মানুহে পাহৰি গৈছোঁ, আমাৰ আশে পাশে 2 বছৰ 3 বছৰ হ'ল কোৱা। সেইকাৰণে এইসমূহৰ লগত ৰাভা সাহিত্য সভা যদি কয় আমাৰ এইখন গাঁও বাদ্ধি কৰিব নোৱাৰে, যাইখন যাত্ৰ ইয়াত আচলতে ওলাব লাগিছিল, কাৰণ আজিৰ পৰা 40-50 বছৰ 60-70 বছৰ আগৰ পৰা যিটো বিপ্লৱ কৰি অহা গাঁওখন, সেই গাঁওখনত আজি এজন ডক্টৰ নথকা, এজন ইঞ্জিনিয়াৰ নথকাটো আমাৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক। এনে শিক্ষিত প্ৰায় 2-4 ঘৰৰ মূৰে মূৰে বিজয়ী ডিমাজাজুলি অঞ্চল আমাৰ গাঁওখনৰ নাম হ'ল চকমাতিয়া, আৰু আমাৰ গোটেই এৰিয়াটোৰ নাম হ'ল ডিমাজাজুলি। আমাৰ যিটো ষ্টেট ডিস্পেঞ্চাৰী আছে সেই ষ্টেট ডিস্পেঞ্চাৰী নামটো আমি ইয়াত ডিমাজাজুলি নাম হিচাপে নামাকৰণ কৰা হৈছে গোটেইখিনি ভাষ্ট এৰিয়াতে। এই ডিমাজাজুলি অঞ্চলৰ ৰাইজ কিছু হ'লেও বাৰিষাৰ মাজত ইয়াত আহিছে আৰু যোগাযোগ আমাৰ খুব কম হ'ল, কাৰণে এইখিনিটো হৈছে। যিহেতু মই আৰু দীঘলীয়া বক্তব্য নাৰাখোঁ, আমি আশা ৰাখিছোঁ আমাৰ চিকিৎসক বন্ধুসকলে বহুত দূৰৰ পৰা ইমান কষ্টেৰে আহি আমাৰ এইখিনি অঞ্চলবাসী ৰাইজক তেওঁলোকে চিকিৎসা সেৱা আগবঢ়াৰ কাৰণে স্বেচ্ছাই আগবাঢ়ি অহাৰ কাৰণে মই আকৌ আমাৰ গাঁওবাসী ৰাইজৰ হৈ আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু এইখিনি কৈ আমাৰ এই আজিৰ এই
হেলথ কেম্পটো মুকলি কৰা হ'ল বুলি মই আনুষ্ঠানিকভাৱে ঘোষণা কৰিছোঁ। Somoy
প্রাণ তং চারে সময় তং চা চংরে হং ফ্লাং যোগ জোড়াং সাং চি চংরে হং ফ্লাং যোগ জোড়াং সাং চি গানে কে প্রাওয়ে তা চি চংরে হং ফ্লাং যোগ জোড়াং সাং চি চংরে হং ফ্লাং যোগ জোড়াং সাং চিঙানে কে প্রাওয়ে তা চিঙানে কে প্রাওয়ে তা চিঙানে কে প্রাওয়ে তা ওগো দোগো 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 তেরি বা নোকি নোকি চিমে ঘুরে তোঙানে কে সময় তং চারে সময় তং চার সময় তং চারে সময় তং চা সময় তং চারে সময় তং চা